Hi friends, welcome back to my YouTube channel. Tonish Mamala আপোনালোকক মই Sima পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ ওচৰলৈ এজৰা বহুত ধুনীয়া মেখেলা চাদৰৰ এটা ভিডিঅ' লৈ আহিছো। এই মেখেলা চাদৰ কেনেকৈ বনাইছো ভাবিছো আপোনালোকক শিকাই দিও আৰু এইটো মই ফেব্ৰিক কৰা প্ৰথম ভিডিঅ' হয়। আগতে মই আপোনালোকৰ ওচৰত হ্যান্ড এমব্ৰয়ডাৰী কেনেকৈ কৰিছিলো সেইবিলাক দেখুৱাই দিও আৰু আপোনালোকক মই একেবাৰে সহজ পদ্ধতিত কেনেকৈ ধৰণে মেখেলা চাদৰ বনাব পাৰি সেইবিলাক আপোনালোকক শিকাই দিও। আজি এই জৰা মেখেলা চাদৰ দেখিছেনে কিমান ধুনীয়া লাগিছে নহয় জানো। এতিয়া এই জৰা কেনেকৈ বনাইছো সেইটো আহকচোন আপোনালোকক শিকাই দিও আৰু ইয়াৰ ফুলটো কেনেকৈ আঁকিছো সেইখিনি আপোনালোকক গোটেই ভিডিঅ'টোত মই দেখুৱাই আছো। প্ৰথমে এনেকৈ স্কোয়াৰ টাইপত আপোনালোকে বনাই ল'ব। তাৰ পিছত এনেকুৱাকৈ ইয়াৰে চিন কেইডালমান 1 ইঞ্চি এনেকৈ দি যাব বঢ়াই। আপোনালোকে চাই থাকিলে বুজি পাব। এনেকুৱাকৈ মই গোটেই কেইডালতে আঁকি লম। মই ইয়াতে 5ডাল চিন দিছো, আপোনালোকে বিচাৰিলে বেছিকৈ দিব পাৰে। এয়া কাগজখনৰ পৰা মই দেখিছেনে কাৰ্বনৰ সহায়ত ইয়াত উঠাই লৈছো। যদি আপোনালোকে কেতিয়াবা ডাঠ কাপোৰত ফেব্ৰিক কৰিব তেতিয়া আপোনালোকে প্ৰথমে এনেকৈ হোৱাইট মাৰি ল'ব, তেতিয়া কাপোৰযোৰত যিকোনো কালাৰে ধুনীয়াকৈ ফুটি উঠিব। এতিয়া তেনেকৈ মই কৰি যাম। এইখিনি গোটেই মোৰ হ'ল। এইবিলাক মই ফেব্ৰিকা এইটো কালাৰ ইউজ কৰিছো আৰু এতিয়া মই যিবিলাক কালাৰ কৰিম সেইটো আপোনালোকৰ মই এয়া পাৰ্লৰ কালাৰ ব্যৱহাৰ কৰিম। গোটেইখিনি পাৰ্লৰ কালাৰটো ধুনীয়া এটা উজ্জ্বল থাকে, সেইবাবে মই পাৰ্লৰ কালাৰবিলাক এতিয়া ব্যৱহাৰ কৰি যাম। এইবিলাক কালাৰ দেখিছেনে মোৰ গোটেই মেখেলাখন এতিয়া কমপ্লিট হৈ গ'ল। কি ধুনীয়া লাগিছে নহয় জানো। আৰু ওপৰত এয়া মই এটা এটাকে আঁকি দিছো আৰু ইয়াত মই এইবিলাক কালাৰ কৰাৰ পিছত এইটো 3D আউটলাইনাৰেৰে মই ধুনীয়াকৈ ইয়াৰে লাইনবিলাক ধুনীয়াকৈ দি দিছো। দেখিছেনে এইটো 3D আউটলাইনাৰ মই ইয়াতে হোৱাইট ব্যৱহাৰ কৰিছো। কি ধুনীয়া লাগিছে এতিয়া নহয় জানো। গোটেই মেখেলা চাদৰযোৰ যিহেতু এতিয়া কমপ্লিট হৈ গ'ল, আপোনালোকক মই গোটেই কাপোৰযোৰ ধুনীয়াকৈ দেখুৱাই আছো।
লাগিছে আপোনালোকৰ বাৰু কেনেকুৱা লাগিছে প্লিজ জনাবা আৰু তলত মই দহিটো হোৱাইট দহি গুঠি দিছো বিৰাট ধুনীয়া হৈছে কাপোৰযোৰ আৰু মানে যেতিয়া পিন্ধিম কাপোৰযোৰ তেতিয়া ধুনীয়াকৈ ফুটি ওলাব এতিয়া মই ভালকে দেখুৱাব পৰা নাই এই জৰা কমপ্লিট আৰু মেখেলাখন মই দেখুৱাই আছো এইখন চাদৰখন এয়া এতিয়া গোটেই কাপোৰযোৰ কমপ্লিট হৈ গ'ল দেখিছেনে কিমান ধুনীয়া লাগিছে এইখন হৈছে মেখেলা আৰু এইফালে এইখন চাদৰ এয়া চাদৰখনৰ মাজত মই এনেকে দি দিছো যেতিয়া পিন্ধিম এইখিনি ধুনীয়াকে সৌ মাজত পৰিব দেখিছেনে কিমান ধুনীয়া লাগিছে আৰু চাদৰৰ দহিবিলাক মই বগাত গুঠি দিছো যদি আপোনালোকে এই কাপোৰযোৰ বনাব খোজে বনাব বহুত সহজ হয় আৰু যদি আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে প্লিজ এটা লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিৰ ভিডিঅ'টো এইখিনি আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে মই আপোনালোকক পুনৰ এবাৰ লগ পাম